So hello student, welcome to ND Education. As eta most important video related to ABC ID moi tumalokor majoloi loi ahisu karon tumalake gom paisa jitu ABC ID orthat Academic Bank of Credit or jitu account hey account to khula tumalokor babe বাধ্যতামূলক কৰি দিছে যি সকলে ধৰা ডিগ্ৰীত এডমিশন লৈছা ওকে বা যিকোনো কোৰ্সত যদি তোমালোকে এডমিশন লৈছা তোমালোকৰ সেই ইউনিভাৰ্সিটিৰ ফালৰ পৰা বা সেই কলেজৰ ফালৰ পৰা ABC ID টো ক্ৰিয়েট কৰিব দিছে ওকে সো আজি এই ভিডিওটিত তাকে আলোচনা কৰিম যে স্টেপ বাই স্টেপ তোমালোকে কেনেকৈ এই ABC ID টো ক্ৰিয়েট কৰিবা অৰ্থাৎ একাডেমিক বেংক অফ ক্ৰেডিট একাউণ্টটো কেনেকৈ বনাবা কাৰণ এই একাউণ্টটোতে তোমালোকে সেমিষ্টাৰ বোৰত কিমান মাৰ্ক পালা কিমান ক্ৰেডিট পালা বা এক্সামত কিমান ক্ৰেডিট পালা এই সকলোসমূহ এই প্ৰফাইলটোত আহি যাব ওকে সো তাৰ বাবে প্ৰথমে তোমালোকে এটা ব্ৰাউজাৰ ওপেন কৰিবা ওকে নহলে DigiLocker এপ এটা পায় সেই এপটো এইটো কৰি ল'ব পাৰি ওকে মই ব্ৰাউজাৰত কৰি দেখাই দি আছো সো ইয়াত তোমালোকে সাৰ্চ কৰিবা DigiLocker ওকে DigiLocker yes আৰু মই এটা কথা কৈ দিও যি সকলে এবাৰ Samarth পোৰ্টেলৰ জৰিয়তে ডিগ্ৰীত এডমিশন লৈছা তোমালোকৰ সেই Samarth পোৰ্টেলত লগইন কৰিলেও দেখা পাবা যে তাত ABC ID link ABC ID এটা অপচন থাকে ওকে সো তাত গৈ তোমালোকে এই DigiLockerৰ থ্ৰুৰে কামটো কৰিব লাগিব তাত গৈ তোমালোকে কৰিব পাৰিবা ওকে মই সকলোখিনি দেখাই দিম ভিডিওতে তোমালোকে জাস্ট চাই থাকা ওকে সো DigiLocker বুলি আমি সাৰ্চ কৰিলো এই DigiLockerত আমি গলো ওকে ওয়েবসাইটটো আমি ভিজিট কৰিলো এন্ড দেন তোমালোকে যদি মোবাইলত কৰি আছা ডেস্কটপ সাইটটো অন কৰি লবা ওকে So student তোমালোকে ইয়াত দেখা পাইছা DigiLockerৰ মেইন ওয়েবসাইট digilocker.gov.in ত আমি আহি গলো আৰু ইয়াত তোমালোকে এটা অপচন দেখা পাইছা সাইন ইন বা সাইন আপ ওকে যি সকলে অলৰেডি DigiLockerত একাউন্ট বনাই থৈছা তোমালোকে জাস্ট সাইন ইন যেটো অপচন সেই সাইন ইন অপচনটোত ক্লিক কৰিবা আৰু তাত DigiLockerৰ যেটো তোমালোকৰ ইউজাৰ নেম সেট কৰিছিলা বা যেটো মোবাইল নাম্বার আছিল তাৰ থ্ৰুৰেও তোমালোকে ইয়াত সাইন ইন অৰ্থাৎ লগইন টো কৰি ল'ব পাৰিবা ওকে ইয়াত তিনিটা অপচন আছে এটা মোবাইল নাম্বাৰৰ থ্ৰুৰে আৰু এটা আছে ইউজাৰ নেম অৰ্থাৎ এটা ইউজাৰ নেম বনাব লাগিছিল এণ্ড এটা 6 ডিজিট সিকিউৰিটি পিন বা এটা পাসওয়াৰ্ড টাইপ বা 6 ডিজিটৰ 1 2 3 4 5 6 এনেকুৱা এটা বনাব লাগিছিল বা তোমালোকে আধাৰ নম্বৰৰ থ্ৰুৰেও ইয়াত আধাৰ নম্বৰটো এন্টাৰ কৰিলা দেন OTP যাব আধাৰ নম্বৰ যত লিংক আছে সেই মোবাইল নাম্বাৰটোত ওকে সো তাৰ দ্বাৰাও তোমালোকে ইয়াত সাইন ইন হৈ ল'ব পাৰিবা ওকে আৰু যি সকলে এতিয়ালৈ DigiLockerত একাউন্ট খোলা নাই তোমালোকে কি কৰিবা সো তোমালোকে ইয়াত সাইন আপৰ যেটো অপচন দেখা পাইছা সাইন আপ এই সাইন আপৰ অপচনটোত জাস্ট ক্লিক কৰি দিবা ওকে সো আমি সাইন আপৰ অপচনটোত ক্লিক কৰি দিলো এতিয়া তোমালোকে এখন ফৰ্ম টাইপৰ আহিব সৰু ইয়াত ফিল আপ কৰিব লাগিব ওকে ফুল নেম ডেট অফ বাৰ্থ মোবাইল নাম্বার ইমেইল আইডি এই সকলোখিনি দিবা ওকে পাৰিলে আধাৰ কাৰ্ড ওয়াইজ তোমালোকৰ যিখিনি ডিটেইলছ আছে সেই ডিটেইলছখিনি ইয়াত দিবা ওকে আৰু আধাৰ কাৰ্ডত যদি তোমালোকৰ ধৰা ডেট অফ বাৰ্থটো ভুল হৈ আছে তোমালোকৰ নামটো ভুল হৈ আছে সো এইখিনি কৰাৰ আগতে তোমালোকে আধাৰ কাৰ্ডখন কাৰেকচন কৰি লবা ওকে আধাৰ কাৰ্ডত কেনেকৈ কি কাৰেকচন কৰিবা তাৰ বাবে তোমালোকে আধাৰ চেণ্টাৰসমূহ ভিজিট কৰিব পাৰা ওকে সো ইয়াত আমি নিজৰ ফুল নেমটো দি দিম দেন ডেট আমাৰ মান্থ আৰু ইয়াৰ আমাৰ জন্মৰ এইটো সিলেক্ট কৰিম দেন জেন্ডাৰটো সিলেক্ট কৰিম দেন মোবাইল নাম্বাৰটো ইয়াত এন্টাৰ কৰিম আৰু ইয়াৰ পিছত এটা ইমেইল আইডি দিম ইমেইল আইডি দি কিনে ইয়াত সেট 6 ডিজিট সিকিউৰিটি পিন অৰ্থাৎ 6টা ডিজিটৰ এটা পাসওয়াৰ্ড টাইপৰ এটা পিন এটা সেট কৰিব লাগিব ওকে 34561234 হেনেকে তোমালোকৰ মতে 6 ডিজিটৰ এটা পিন সেট কৰি লবা ওকে আৰু এইটো মনত ৰাখিব লাগিব ওকে সো আমি এইখিনি ইয়াত দি দিম দি কিনে যেটো সাবমিটৰ অপচন আছে হেতুত ক্লিক কৰি দিম সো স্টুডেন্ট আমি সাবমিট কৰি দিয়াৰ পিছত এটা OTP আহিছে DigiLockerৰ ফালৰ পৰা যেটো আমি মোবাইল নাম্বাৰ দিছিলো সেই OTP টো ইয়াত সাবমিট কৰি দিম ইয়াত দি কিনে আমি সাবমিট অপচনটোত ক্লিক কৰি দিম ওকে সো স্টুডেন্ট ইয়াৰ পিছত ইয়াত ভেৰিফাই ইওৰ আধাৰ টু এভেইল দা কমপ্লিট ফিচাৰ ওকে ইয়াৰ পিছত তোমালোকৰ আধাৰ নম্বৰটো দি কিনে আধাৰ কাৰ্ডখনো ভেৰিফাই কৰি ল'ব লাগিব ওকে ইয়াত আধাৰ নম্বৰটো দিবা দেন আধাৰ কাৰ্ডৰ যেটো মোবাইল নাম্বাৰ আছে তাতো OTP যাব পাৰে ওকে আমি এইখিনি চাই আছো ইয়াত আমাৰ আধাৰ নম্বৰটো এন্টাৰ কৰি কিনে নেক্সট অপচনটোত আমি ক্লিক কৰি দিম ওকে সো স্টুডেন্ট ইয়াত দেখা পাইছা আমাৰ আধাৰত এটা OTP গৈছে আৰু সেই OTP টো আমি ইয়াত এন্টাৰ কৰি কিনে এই যেটো টিক মাৰ্ক আছে ইয়াত অলৰেডি সেই টিক মাৰ্কটো আমি yes কৰি দিম বা ইয়াত এই টিক মাৰ্কটো যদি yes কৰা নাই হেতু তোমালোকে ইয়াত ক্লিক কৰি দিবা এন্ড সাবমিটৰ অপচনটোত ক্লিক কৰি দিবা ওকে সো স্টুডেন্ট ইয়াত তোমালোকে দেখা পাইছা একাউন্ট অলৰেডি এক্সিষ্ট এইটো অপচন আহিছে তোমালোকৰ ক্ষেত্ৰত নাই এইটো মোৰ ক্ষেত্ৰত আহিছে কাৰণ মই অলৰেডি DigiLockerত একাউন্টটো বনাই থৈছিলো ওকে সো তোমালোকে কি কৰিবা যদি বনোৱা নাই এনেকৈ স্টেপ বাই স্টেপ প্ৰসেসখিনি কৰি যাবা তোমাৰ DigiLockerৰ একাউন্টটো কমপ্লিটলি বনাই বা কমপ্লিটলি DigiLockerত তোমালোকৰ 6 ডিজিট পিনটো সেট কৰা বা
যিসমূহ তোমালোকৰ ডিটেইলছ দিবলগীয়া আছে সেইখিনি হৈ যাব ওকে সো মই যেহেতু অলৰেডি এই একাউণ্টটো আগতে বনাই থৈছিলোঁ সো মোৰ ক্ষেত্ৰত এনেকৈ অপশ্যনটো আহিছে ওকে এতিয়া জাষ্ট মই সাইন ইন কৰি কিনে মই এই ইয়াত ডিজিলকাৰৰ যেটো ওয়েবসাইট আছে তাত লগইন হৈ যাব পাৰিম ওকে সো ষ্টুডেন্ট আমি লগইন বা সাইন ইন তো হৈ ললো ডিজিলকাৰৰ একাউণ্টত ওকে ইয়াত এটা ইউজাৰ নেম ক্ৰিয়েট কৰা অপশ্যন আহিছে ওকে ইউজাৰ নেম বা পাছৱৰ্ড টাইপৰ আৰু হেইটো কেনেকৈ বনাবা দা ইউজাৰ নেম মাষ্ট ষ্টাৰ্ট উইথ এন এলফাবেট ওকে এলফাবেট এটা ষ্টাৰ্ট হ'ব লাগিব ওকে ইয়াত লোৱাৰ কেছ এলফাবেটো থাকিব লাগিব নাম্বাৰো থাকিব লাগিব লগতে স্পেশাল ক্যাৰেক্টাৰ যিবোৰ আছে হেশটেগ @ ওকে এইবোৰো থাকিব লাগিব আৰু একে ধৰণৰ @ বা এনেকৈ স্পেশাল ক্যাৰেক্টাৰ ব্যৱহাৰ কৰিব নোৱাৰা ওকে আৰু হেক ইউজাৰ নামটো হেক এটা নাম্বাৰ বা এটা এলফাবেটেৰে হ'ব লাগিব আদি কথা ইয়াত লিখা আছে সো কেনেকৈ বনাবা তোমালোকে বনাবা পাৰা যে তোমাৰ যেটো নাম হয় তোমালোকৰ নাম হল ধৰা ৰাজু @1234 এনেকৈ এটা ইউজাৰ নেম বনাই লবা আৰু এই ইউজাৰ নেমটো তোমালোকে ধুনিয়াকৈ মনত ৰাখিবা ওকে আমি ইউজাৰ নেমটো বনাই লও আৰু বনাই উঠি ইয়াত যেটো সাবমিটৰ অপচন তোমালোকে সাইডত দেখা পাইছা সেই সাবমিটৰ অপচনটো আমি ক্লিক কৰি দিব লাগিব ওকে এইটো সাবমিটৰ অপচন কৰ্নাৰ ফালে আছে তলফালে তোমালোকে আই থিংক ইয়াত দেখা পাইছা এইটো যেটো সাবমিটৰ অপচন তাত এই ইউজাৰ নেমটো বনাই কিনে ভালকৈ তোমালোকে ট্ৰাই কৰিবা বেলেগ ইউজাৰ নেম দি চাই কাৰণ কিছুমান ইয়াত একচেপ্ট নকৰিব পাৰে দেন সাবমিটৰ অপচনটো তোমালোকে ক্লিক কৰি দিবা ওকে যদি তোমালোকৰ সন্মুখত এনেকৈ ইউজাৰ নেম বনোৱা পেজটো আহে সো ষ্টুডেন্ট আমি আমাৰ একাউণ্টত লগইন হৈ ললো ইয়াত এটা অপচন দেখা পাইছা এড মোবাইল নাম্বাৰ যদি এতিয়ালৈ মোবাইল নাম্বাৰটো এড কৰা নাই তোমালোকে এড নাওৰ অপচনটোত ক্লিক কৰি কিনে এটা মোবাইল নাম্বাৰ অৰ্থাৎ যেটো আধাৰৰ লগত আছে সেইটো দিব পাৰা সো মোবাইল নাম্বাৰটো তুমি ইয়াত লিংক কৰি ল'ব পাৰা ওকে এতিয়া আমি সেইখিনি পিছত কৰিলে হ'ব এতিয়া জাস্ট আমি চাও যে এবিসি আইডিটো আমি কেনেকৈ বনাম ওকে ইয়াত তলত আহিলে এবিসি আইডি তোমাৰ এটা অপচনো দেখাব পাৰা বা অপচন এটা দেখা পাইছা চাগে একাডেমিক বেংক অফ ক্ৰেডিট ইয়াত ক্লিক কৰিবা এই জয়েন নাও অপচনটোত ক্লিক কৰি কিনে সেইখন বনাই ল'ব পাৰা বা তোমালোকে ইয়াত সাইডত যেটো মেনুৰ অপচন দেখা পাইছা সাইডত তিনিটা লাষ্ট দেখা পাইছা ইয়াত ক্লিক কৰি কিনে যেটো সাৰ্চ ডকুমেন্টস ইয়াত ক্লিক কৰিবা আৰু ইয়াত তোমালোকে ইয়াত সাৰ্চ বাৰডালত ইয়াত তোমালোকে ABC বুলি সাৰ্চ কৰি চাবা ওকে সো ষ্টুডেন্ট আমি ABC বুলি সাৰ্চ কৰি দিয়াতে একাডেমিক বেংক অফ ক্ৰেডিটৰ এই অপচনটো আহি গৈছে ওকে সো সেন্ট্রাল গভৰ্ণমেন্টৰ ফালৰ পৰা এইটো হয় এডুকেশন এণ্ড লাৰ্নিংৰ তেনে এইটোত ক্লিক কৰি কিনে ফাৰ্দাৰ যিখিনি প্ৰসেস আছে সেই প্ৰসেসখিনি তোমালোকে কৰি ল'ব পাৰা ওকে বা যেটো ইয়াত আপাৰ আইডিৰ অপচন আছে তাত ক্লিক কৰিও এই বস্তুখিনি তোমালোকে কৰিব পাৰা ওকে সো ষ্টুডেন্ট ইয়াত তোমালোকে দেখা পাইছা তোমালোকৰ নাম বা তোমালোকৰ যিখিনি ডেট অফ বাৰ্থ বা জেন্ডাৰ সেই ডিটেইলছখিনি আধাৰৰ মতে ইয়াত আহি যাব আৰু ইয়াত পিছত আইডেন্টিটি টাইপ এটা সিলেক্ট কৰিব লাগে ইয়াত আইডেন্টিটি টাইপ roll number registration number enrollment number নিউ এডমিশন বা নন ওকে এই সমূহৰ যেটো তোমাৰ ক্ষেত্ৰত হয় তোমালোকৰ লগত যদি ৰেজিষ্ট্ৰেচন নাম্বাৰটো আছে এডমিশন লোৱা বা এনৰোলমেন্ট নাম্বাৰটো আছে হেতু সিলেক্ট কৰি লবা ওকে বা হেখৰ নন অপচনটো ক্লিক কৰি দিব পাৰা নন অপচনটো ক্লিক কৰিলে অৰ্থাৎ তোমালোকৰ হাতত এটাও নাই যদি তোমালোকৰ মনত নাই দেন নন অপচনটোত ক্লিক কৰি দিবা আৰু ইয়াত ক্লিক কৰি কিনে ওকেত ক্লিক কৰি দিবা ওকে এতিয়া ধৰা মই এনৰোলমেন্ট নাম্বাৰ অপচনটোত ক্লিক কৰি দিলো ওকে আৰু ইয়াত ওকে অপচনটো যি দেখা পাইছা তাৰ আমি ক্লিক কৰি দিলো ইয়াৰ পিছত এডমিশন ইয়াৰ এটা সিলেক্ট কৰিব লাগে এডমিশন ইয়াৰ হেইটোৱে সিলেক্ট কৰিবা যেটো ইয়াৰত তুমি এডমিশনটো লৈছিলা ওকে যেটো কোর্স ধৰা ডিগ্ৰী কৰি আছা ডিগ্ৰীত যেতিয়া তুমি এডমিশন লৈছিলা এই এডমিশন ইয়াৰটো ইয়াত সিলেক্ট কৰি দিবা ওকে ধৰা 2024 ত এডমিশন লৈছা 2024 টো সিলেক্ট কৰি ওকে কৰি দিলো ইয়াত আইডেন্টিটি ভ্যালুটো অৰ্থাৎ এনৰোলমেন্ট নাম্বাৰ যদি সিলেক্ট কৰিছা এনৰোলমেন্ট নাম্বাৰটো ইয়াত টাইপ কৰি দিবা ওকে ইয়াৰ পিছত আই এম আ ষ্টুডেন্ট এট ইয়াত গৈ কিনে তোমালোকৰ যিখন কলেজ হয় সেই কলেজখনৰ নামটো চাবা যদি কলেজখনৰ নামটো নাই ইয়াত দেন কলেজখন যেটো ইউনিভাৰ্সিটিৰ আন্ডাৰত হয় সেই ইউনিভাৰ্সিটিৰ আন্ডাৰত হলে সেই ইউনিভাৰ্সিটিখনৰ নামটো ইয়াত তোমালোকে সিলেক্ট কৰিব লাগিব তোমালোকৰ ডাইৰেক্ট কলেজখনৰ নাম ইয়াত নাহিবও পাৰে ওকে সো ষ্টুডেন্ট আমি ইয়াত ক্লিক কৰি দিলো আৰু ক্লিক কৰি দিয়াৰ পিছত অলপ ওয়েট কৰিবা সো ইয়াত তোমালোকে দেখা পাইছা আই এম আ ষ্টুডেন্ট এট ইয়াত টাইপ টু সাৰ্চৰ অপচনত গৈ কিনে তোমালোকৰ কলেজখনৰ নামটো সাৰ্চ কৰি চাবা বা কলেজখনৰ নাম অহা নাই যদি যিখন কলেজৰ যিখন ইউনিভাৰ্সিটিৰ আন্ডাৰত তোমালোকৰ কলেজ হয় হেতু সিলেক্ট কৰি লবা ওকে যদি ইউনিভাৰ্সিটিখনৰ নাম নাই তেতিয়া কি কৰিবা ওকে ধৰা বহুত কলেজ আছে অটোনমাস কলেজখনৰ যদি ইয়াত নামটো নাই দেন তোমালোকে কি কৰিবা ওকে ধৰা মই বেলেগ এখন কলেজৰ নাম ইয়াত সাৰ্চ কৰি চাও Yes, autonomous কলেজৰ নাম ডাইৰেক্ট আহি যায় ওকে
যদি তোমালোকৰ কলেজখনৰ নামো ইয়াত ডাইৰেক্ট আহি নাযায় দেন কি কৰিবা দেন কেনসেলত টিপিবা টিপি কিনে ইয়াত যেটো তোমালোকৰ দেখা পাইছা আইডেন্টিটি টাইপ হে আইডেন্টিটি টাইপৰ অপচনটো নন কৰি দিবা ওকে নন কৰি দিয়াৰ পিছত ওকে কৰি দিবা তেতিয়া আমাৰ মানে যেটো কলেজ সিলেক্ট কৰা অপচন হে কলেজ সিলেক্ট কৰা অপচনটো আমি কৰিব নালাগে বা কলেজ বা ইনষ্টিটিউটৰ নামটো সিলেক্ট নকৰিলেও হৈ যাব ওকে ইয়াৰ পিছত তোমালোকৰ গেট ডকুমেন্টত ক্লিক কৰি দিবা তোমালোকৰ সন্মুখত হেই যেটো ABCD টো আইডি টো হৈ যাব বা ABCD আইডি টো তোমালোকৰ ক্ৰিয়েট হৈ যাব এতিয়া মই আৰু এটা প্ৰসেস দেখাই দিও যে যি সকলে সামাৰ্থ পোৰ্টেলৰ জৰিয়তে এডমিশন লৈছিলা তোমালোকে সামাৰ্থ পোৰ্টেলৰ থ্ৰুৰেও ইয়াত আহি কিনে সেই ABCD আইডি টো ক্ৰিয়েট কৰিব পাৰা ওকে তাৰ বাবে তোমালোকে কি কৰিবা জাস্ট সো স্টুডেন্ট ইয়াত আহি কিনে আমি সামাৰ্থ বুলি সাৰ্চ কৰিলো সামাৰ্থ পোৰ্টেল বা সামাৰ্থ পোৰ্টেল ফৰ আসাম হেনেকে সাৰ্চ কৰি দিবা সো অসমৰ যেটো সামাৰ্থ পোৰ্টেল ডিগ্ৰী এডমিশনৰ আসাম ষ্টাৰ্ট হায়াৰ এডুকেশন এডমিশন পোৰ্টেল তাত আমি গুছি গলো আৰু আমাৰ যিখিনি সামাৰ্থ পোৰ্টেলৰ লগইন আইডি আছিল আমাৰ যেটো ইমেইল আইডি আছিল সামাৰ্থ পোৰ্টেলৰ সেই ইমেইল আইডি টো তথা আমি যেটো পাসওয়াৰ্ড বনাইছিলো সেই পাসওয়াৰ্ডটো ইউজ কৰি কিনে আমি ইয়াত লগইন কৰিব লাগিব তাৰে আগতে মই এটা কথা কৈ দিও যদি তোমালোকৰ হাতত ধৰা ইমেইল আইডি টো নাই বা যদি তোমালোকৰ ইমেইল আইডি টো ভুলকৈ দিছিলা দেন ইমেইল আইডি চেঞ্জ কৰাৰ ক্ষেত্ৰত বা মোবাইল নম্বৰ ইত্যাদি চেঞ্জ কৰাৰ বাবে এতিয়া সামাৰ্থ পোৰ্টেলত অপচনটো নাথাকিবও পাৰে ওকে তাৰ বাবে তোমালোকে জাস্ট তুমি যিখন কলেজত এতিয়া এডমিশন লৈছা বা যিখন কলেজত পঢ়ি আছা তাত যাবা তাত অফিচৰ ফালৰ পৰা মানে তেওঁলোকৰ হাতত হে অপচনটো থাকিব পাৰে ইমেইল আইডি চেঞ্জ কৰি দিয়া সব মানে বহুতে এইটো প্ৰবলেম ফেস কৰি আছে ইমেইল আইডি নাইবা ইমেইল আইডি টো হিয়তৰ হেৰাই গৈছে তেতিয়া তোমালোকে অফিচত গৈ কিনে কলেজৰ দেন সেই ইমেইল আইডি টো তুমি ঠিক কৰি ল'ব পাৰিবা ওকে সামাৰ্থ পোৰ্টেলত ওকে সো এইখিনি কৰি উঠি তোমালোকে সামাৰ্থ পোৰ্টেলত জাস্ট ইয়াত লগইনৰ অপচনত গৈ তোমালোকে পাসওয়াৰ্ড বা যেটো ইমেইল আইডি আছে হেতু ইউজ কৰি কিনে লগইন হৈ ল'বা ওকে সো স্টুডেন্ট আমি সামাৰ্থ পোৰ্টেলটোত লগইন হৈ ললো আৰু ইয়াত গলে তুমি প্ৰথমে দেখা পাইছা লিংক ABC প্ৰফাইল হে অপচনটোত আমি ক্লিক কৰি দিম ওকে যি সকলে অলৰেডি ABC প্ৰফাইলটো ক্ৰিয়েট কৰি ললা দেন তোমালোকে ডাইৰেক্ট ইয়াত লিংকত গৈ কিনে তলত দেখা পাইছা লিংক অৰ ক্ৰিয়েট ABC APAAR একে কথা তাত ক্লিক কৰি কিনে সেই ABC প্ৰফাইলটো ডাইৰেক্ট ইয়াত তোমালোকে ডিজিলকাৰত লগইন হৈ লবা যিখিনি ইউজাৰ নেম বা পাসওয়াৰ্ড বা যি মোবাইল নম্বৰ তুমি ডিজিলকাৰত দিছিলা সেই মোবাইল নম্বৰ থ্ৰুৰে লগইন হ'ব পাৰা বা ইউজাৰ নেম আৰু 6 ডিজিট যেটো সিকিউৰিটি পিন আছে হেতুৰে লগইন হ'ব পাৰা এনেকৈ ইয়াত লগইন হৈ লবা আৰু লগইন হৈ কিনে এলাউ কৰি দিবা যাতে ABC আইডি টো তোমালোকৰ সামাৰ্থ পোৰ্টেলৰ লগত লিংক হয় ওকে সো স্টুডেন্ট তোমালোকে দেখা পাইছা প্লিজ প্ৰভাইড ইওৰ কনসেন্ট টু শেয়াৰ দা ফলোইং উইথ সামাৰ্থ ইগভ অৰ্থাৎ সামাৰ্থ পোৰ্টেলৰ তাত তোমালোকে আধাৰ কাৰ্ড পান কাৰ্ড বা যিসমূহ ডকুমেন্ট আছে সেই ডকুমেন্টখিনি সামাৰ্থ পোৰ্টেলৰ লগত লিংক কৰাব বিচাৰিছা বা ইয়াত যদি অলৰেডি ABC আইডি টো বনাই থৈছিলা দেন ABC আইডি টোৰ অপচনো আহিব পাৰে সেই ABC আইডিৰ অপচনটোত তোমালোকে জাস্ট ক্লিক কৰি দিবা ওকে সো স্টুডেন্ট ইয়াৰ পিছত যেটো এলাউৰ অপচন তলত দেখা পাইছা হেতু ক্লিক কৰি দিবা ওকে সো স্টুডেন্ট ইয়াৰ পিছত তোমালোকৰ সামাৰ্থ পোৰ্টেলত ধুনিয়াকৈ ইয়াত ABC আইডি টো লিংক হৈ যাব আৰু ইয়াত দেখা পাইছা your ABC ID বা APAAR ID টো লিংক হৈ গৈছে সাকসেসফুলি আৰু APAAR ID নাম্বাৰটো ইয়াত ধুনিয়াকৈ আহি গৈছে ওকে সো এনেকৈ তোমালোকৰ সামাৰ্থ পোৰ্টেলৰ বাবে ABC ID টো লিংক কৰি ল'ব পাৰিবা বা ABC ID টো মই যেনেকৈ দেখাই দিলো ডিজিলকাৰৰ থ্ৰুৰে হেনেকৈ ABC ID টো তোমালোকে বনাই ল'ব পাৰিবা ওকে সো ইয়াৰ পিছত ABC ID টো কেনেকৈ ডাউনলোড কৰিবা ডাউনলোড কৰিবৰ বাবেও তোমালোকে ডিজিলকাৰত লগইন হৈ ল'বা আৰু লগইন হৈ কিনে সেই বস্তুখিনি কৰি ল'ব পাৰিবা ওকে এতিয়া ABC ID কাৰ্ডটো যদি তোমালোকে ডাউনলোড কৰিব বিচাৰিছা দেন ডাইৰেক্ট ডিজিলকাৰৰ একাউণ্টত তোমালোকে সাইন ইন বা লগইন হৈ ল'বা ওকে ইয়াৰ পিছত ইয়াত তোমালোকৰ APAAR ID বুলি তলত অপচন বা APAAR বা ABC ID একে হয় হেতু অপচনটো আহি যাব পাৰে বা তোমালোকৰ যদি অলৰেডি ক্ৰিয়েট কৰা নাই মই অলপ আগতে দেখাই দিছো ABC ID টো কেনেকৈ বনাই ওকে ইয়াত ABC ID ৰ অপচনো আহি যাব পাৰে একাডেমিক বেংক অফ ক্ৰেডিট হেনেকৈ তোমালোকে ABC ID টো বনাব পাৰা বা সাৰ্চ কৰিব পাৰা ওকে আমি ABC ID টো কেনেকৈ ক্ৰিয়েট কৰা হেতু অলৰেডি দেখাই দিছো ভিডিওটোত ওকে এটা ডাউনলোড কৰিবলৈ 3.3ডাল আসত টিপিবা সাইডৰ এন্ড দেন ইছুড ডকুমেন্টছত যাবা ইয়াৰ পিছত তোমালোকৰ ABC ID কাৰ্ড বা যেটো APAAR ID কাৰ্ড সেই ID কাৰ্ডৰ অপচনটো ইয়াত আহি যাব একাডেমিক বেংক অফ ক্ৰেডিট বুলি ইয়াৰ পিছত ডাউনলোডৰ অপচন এটা দেখা পাইছা ইয়াৰ ডাউনলোডৰ অপচনটোত ক্লিক কৰি দিবা এন্ড তোমালোকৰ সন্মুখত কাৰ্ডখন আহি যাব আৰু সেই কাৰ্ডখন তোমালোকে প্ৰিন্ট আউট কৰি লবা বা সেই কাৰ্ড হিচাপে এখন উলাই লবা ওকে কাৰণ এটো ইম্পৰ্টেন্ট হয় APAAR ID বা ABC ID কাৰ্ডটো বনোৱা সো থ্যাংকস ফৰ ওয়াচিং দা ভিডিও আৰু যদি কিবা কনফিউজন আছে মোক তোমালোকে কনফিউজনটো কবা এই ABC ID বা APAAR ID ৰিলেটেড
ওকে আৰু আমাৰ ডেছক্ৰিপশ্যনত হোৱাটছএপ গ্ৰুপৰ লিংক আছে তাতো জইন হৈ ল'বা বা হোৱাটছএপ চেনেলৰ লিংক আছে তাতো জইন হৈ ল'বা লগতে যি ইম্পৰ্টেণ্ট নটিফিকেশ্যন আহি থাকে কাৰণ মই সেই সকলোসমূহ হোৱাটছএপ গ্ৰুপ বা হোৱাটছএপ চেনেলতে মই দি থাকোঁ অ'কে চ' থেংক ইউ থেংকছ ফৰ ৱাচিং দ্য ভিডিঅ' কিবা কনফিউজন থাকিলে কমেণ্টত ক'বা থেংক ইউ বাই বাই